কাই পুণ্ডিত তো মূৰ্খৰ পণ্ডিত নহয় পিছে দুবেংৰা লগ লাগি কৰ পৰা আহি আছা এই ফটাফুৰ ঘৰৰ পৰা আহিলো পিছে মইনা তুমি কৰ পৰা আহিলা মাইনে তই মোক মাইনে বুলি মাতছে মৰম লাগে কাৰণে হে মাইনা বুলি মাতছো মইনা দস্তি পণ্ডিত ফকত মোৰ নামেই চেনি আৰু মোক চেনি দিব নালাগে চিনি নেদং তোৰ কালে নিমখে দিম পিছে এইগিলাখান বাদ দি কচোন সৰু ঘৰত কি কামত গেছিলি মাটি সম্পত্তি বেছি ৰিক্সাখন ল'ব পাৰিবি মোৰ কথা এটা ভাবি মাথা নষ্ট হৈ যায় এই মানুহগিলা যে মৰে কিয় বা মৰে আৰু যদি চবে মৰি যায় ইয়াত কাই কাই থাকো মই কেনকে জানিমে তই কাকা কুদবি কাকা কব দে ও আয়া ওই চুলি গিলাখান কাটপা নলা নেকি মই কথা কথা তই কেনকে খব বানি দিতে পানৰু কিন্তু মা কসম চুলি ধৰি কথা নকবি তোৰ কাৰ হলি দাৰি ধৰি কথা কবি ও তই দেখোন জানাই দুটা মা দেতাৰ নামত এটা তোৰ নামত ও ওই মানু তু এটা কথা গম পাইছ না নাই ঘৰত জেমসি কাকা হখি আৰু বজয়ন্তী বাইদেউ হতে মাটি বিচাৰি হুলস্থুল লাগাইছে তই গম পাইছ না নাই মাটি মাটি কি কৰব হিনে ও কি কি কৰব মাটিৰ দাম ইটা সোণাতকৈ বেছি পিছে সোণাৰ দামনো কিমান বা ঠিকৰি মুঠতে মই কৈছো শুন ইমান কানৰ ওচৰত নকবি কুটকুটে মৰো কোনবাই শুনব সেইখনে কৈছো তুই কাকাৰ পৰা মাটি অলপ বিচাৰিবি তই মোক মাৰিবি একেখন বা ৰচুন সি মোক বিচাৰিলে দিব না দিব দে তোক কাকা বিৰাট মৰম কৰে না দিব তই কিন্তু ভাল কথাই কৈছা কি কৈছা ভাল কথা কৈছা বাই মই তো সদায় ভাল কথা কওঁ কিন্তু তই হে মোৰ কথা নুশুনা কত কথা নুশুনোগে তই হে চোন শুনে নাপা তই হে বিঙি হে তেৰি আৰম্ভ হলে না তোৰ আৰু মাক কচোন এই মই যাঙে কত যা তই কি কত যাব বাই মাটি বিচাৰে যাং এই ইটা নালাগে কাকা গৰম হৈ আছে পিছত লাহে লাহে কবি ও আচ্ছা ৰচুন চিনবা মাটি দিলাই মইনো কি কৰিমে ও তারে মাটি অল বিক্রি করি তুই বেতারি চলা রিক্সাখান কিনবা পাবি ও হব দে মই বিশ্রাম দি রেখে বিশাল হ্যাঁ ঠিক আছে হব ও আইও মাটি বিশিম গাড়ি লও এনেকা চলাম পয়সা পাম মা কসম মালিক হই যাম মই মোৰ মাথাটোৰ শান্তি বোলা বস্তুটো নাপায় আৰু সি আৰু মানুহ চিন নাপালা কথা কবা তাক পালি মই হব দে কিন্তু আমি এনেকে লুকাই থাকলে কাকাহতে বেয়া পায় নেকি আজি মোক কায়ো বেয়া পাই লাভ নাই রংটো রঙে না যাও তই আগত যা মই কাপড় খান ধুই যাই আছো ইগলা পিছত ধুবি যাও তোর হটাই কামে কাম যাও কি যে হব তোর লগত আহ কি করে তুই খানবো নেকি হে আই
la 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 ওই মানুহটো এইগিলাখান তই কি কৰছা কল গছৰ গুৰিত পানী দিছা কল গছৰ গুৰিত পানী নেদে না কল গছে কিবা গাছ নহয় নেকি ইহেচোন কল দে ও ইমান বেঙেৰা তই আচ্ছা ৰচুন জিলেপি মাটিৰ কথাটো মই চাহাব কৈয়ে দিং নেকি ভাল কথাই চিন্তা কৰছা দে আজি তই কাকাক দুখৰ কথাখিনি ভালকে বুজাই কৈ মাটিখিনি বিচাৰ চান চাহ আয়া ইমান গৰম গৰম আনবা লাগে না পিছে ৰচুন জিলাপি চাহাবে যে মাটিখিনি দিব সিটো খাটাং না ধেই তেৰি নিদিয়াৰ কাৰণে নাই কাকাই তোক বিৰাহাত ভাল পায় না ৰচুন চাহাবিটো সখী কুকুৰক ভাল পায় তাক দেখোন দিয়া নাই সখীৰ কথা তা বেলেগ সি এটা মুস্ত কুচুটিয়া সেইকাৰণে কাকাই তাক মনে মনে বেয়া পায় কিন্তু তই যিমান যি কলেও তোক বিৰাহাত ভাল পায় হয় নেকি তই কিন্তু মাটি বিচৰাটা মই তই মোৰ লগত থাকিব লাগিব কি কৈছা মাটি বিচৰাটা মই তই মোৰ লগত থাকিব লাগিব ঐ এইবাৰ খেতি ভাল হৈছে এইবাৰ ঘৰতে লাগে খাব লাগব বাপুৰ দোকানত ভেজাল তেল নাখাওঁ আৰু দে ভালকে শুকাক দে মোক বস্তু এটা লাগছিলে বস্তু লাগে কি বস্তু ন মাটিক টুকুৰা লাগে মোক মাটি মাটি টুকু মাটি লাগে সেইটোৰে তই যেনেকে মাটি বিচাৰছা মই কিবা ভাত পানী বিচাৰা বুলিয়ে ভাবছিলং হয় মানুহটো কোনোবাক মাটি লগা হ'লে মোকে লাগে মেম চাহাব পাগল তই মই মেলি দিয়া বেহাৰ খিনিত বহি আছা মাটি বিচাৰি মাথা গৰম কৰিছে মোৰ মাটি বিচাৰিবা পাৰা হল পাগল কৰিছে তই কাম কৰি থাক হাততে কোনে কাম কৰি থাক পাৰিছা